স্বাগতম জনাইছো আপোনালোকক আজি এইটো ভিডিও লৈ আৰু আজি মই এইটো ভিডিও দেখুৱাম আপুনি আপোনাৰ পিসি বা ল্যাপটপত কেনেকৈ 2 মিনিটত পাসপোর্ট সাইজৰ ফটো বনাব পাৰিব সম্পূৰ্ণ ভিডিওটো চাই থাকিব হেকৰলৈকে অকনো স্কিপ নকৰাকে আৰু যদি মোৰ ভিডিওটো চাই ভাল পায় তেনেহলে ভিডিওটো লাইক কৰি দিব আৰু মোৰ চেনেলত যদি প্ৰথমবাৰ বাবে ভিডিও চাই আছে তেনেহলে চেনেল সাবস্ক্ৰাইব কৰি দিব লগতে থকা বেল আইকন অলপ প্ৰেছ কৰি দিব তেনেহলে বলক ভিডিওটো আগবাঢ়ো প্ৰথমে আপোনালোকে ফটোখন সিলেক্ট কৰি ল'ব যোনখন ফটো আপোনালোকে পাসপোর্ট সাইজৰ বনাব মই দেখুৱাই দিছো মই ইয়াতে সিলেক্ট কৰি লৈছো ফটোখন তাৰ পিছত মোৰ ফটোখন এখন ফটো মই পাসপোর্ট সাইজৰ ফটোখন বনাম তাৰ পিছত আপোনালোকে কি কৰিব আপোনালোকৰ নেটটো আপোনালোকৰ পিসি বা ল্যাপটপত কানেক্ট কৰি ল'ব তাৰ পিছত গুগল ক্ৰোমটো ওপেন কৰিব আৰু ইয়াতে সাৰ্চ কৰিব টাইপ কৰিব বিজি ৰিমুভ বুলি তাৰপিছত সাৰ্চ কৰি দিব তাৰপিছত দেখা পাইছে ৰিমুভ বেকগ্ৰাউণ্ড ফ্ৰম ইমেজ ৰিমুভ ইয়াতে ক্লিক কৰি দিব প্ৰথম অপশ্যনটোত ইয়াতে ক্লিক কৰাৰ পিছত অলপ ৰৈ ল'ব যেতিয়ালৈকে লোডিং নহয় তাৰপিছত অলপ সময় ৱেইট কৰিব সাৰ্ভাৰটো স্লো থাকে কেতিয়াবা তাৰপিছত দেখিছে আপলোড ইমেজ ইয়াতে ক্লিক কৰি দিব তাৰপিছত ফটোখন আপোনাৰ যোনটো ড্ৰাইভত আছে বা ফোল্ডাৰত আছে ফটোখন সিলেক্ট কৰি ল'ব মই ইয়াতে ডি ড্ৰাইভত থৈ দিছিলোঁ সিলেক্ট কৰি লৈছোঁ তাৰপিছত অলপ মই ৱেইট কৰিব ৱেইট কৰাৰ পিছত তাৰপিছত দেখিব আপোনাৰ ফটোখন বেকগ্ৰাউণ্ডটো ৰিমুভ হৈ গৈছে এতিয়া আপুনি এডিট অপশ্যনত ক্লিক কৰিব দেখা পাইছে অলপ মই ৱেইট কৰিব লোডিং হৈ আছে তাৰপিছত ইয়াতে দেখিছে ইয়াতে বেকগ্ৰাউণ্ড বহুত বেকগ্ৰাউণ্ড আছে আপোনাৰ যোনটো ইচ্ছা আপুনি ইউজ কৰিব পাৰে আৰু এইটো কমপ্লিট ফ্ৰী ৱেবছাইট হয় ইয়াত কোনো পেড কৰিব নালাগে আপোনাৰ চইচ মতে আপুনি লগাব পাৰিব বেকগ্ৰাউণ্ডটো তাৰপিছত আমাক পাসপোর্ট ফটোৰ কাৰণে তেনেকুৱা এক কালাৰৰ বেকগ্ৰাউণ্ড লাগিব একচুয়ালি পাসপোর্ট ফটোৰ কাৰণে তো আমি এক কালাৰৰ বেকগ্ৰাউণ্ডটো ল'ম এইটো কালাৰ অপশ্যনো দেখা পাইছে ইয়াতে কালাৰ ক্লিক কৰি দিব তাৰপিছত আপুনি ইয়াতে চাই ল'ব আপোনাক কোনটো লাগে বেকগ্ৰাউণ্ডত আপুনি সেইটো সিলেক্ট কৰি ল'ব মই এইটো সিলেক্ট কৰিছোঁ তাৰপিছত ডাউনলোডত ক্লিক কৰি দিব ডাউনলোড ইমেজত ক্লিক কৰি দিব তাৰপিছত দেখিছে ইয়াতে ফটোখন ডাউনলোড হৈ গৈছে ইয়াতে মই ওপেন কৰি লৈছোঁ ফটোখন শো ইন ফোল্ডাৰ তাৰপিছত দেখিছে ইয়াতে ডাউনলোডত আহি গ'ল এইখনে ফটোখন বেকগ্ৰাউণ্ডটো ৰিমুভ হৈ গৈছে ইয়াত দেখা পাইছে এতিয়া এইখন আমি ফটোশ্বপত এডিট কৰিম এতিয়া আপোনালোকৰ ফটোশ্বপ ওপেন কৰিব আৰু মই ফটোশ্বপ 8.0 ইউজ কৰোঁ আৰু আপোনালোকৰো মানে ফটোশ্বপ যিকোনো ভাৰ্জনতে আপোনালোকে কৰিব পাৰিব এনেকৈ আপোনালোকে চাই থাকক এতিয়া ফটোখন মই ইয়াতে ল'ব লাগিব ইয়াতে ফাইলত গৈ ওপেনত ক্লিক কৰিম তাৰপিছত মই ফটোখন লৈ ল'ম ডাউনলোডত আছে ডাউনলোডৰ পৰা ফটোখন মই সিলেক্ট কৰি ল'ম এইখনে ফটোখন তাৰপিছত আপোনালোকে কি কৰিব Ctrl+M কিবোৰ্ডত প্ৰেছ কৰিব এইটো কাৰ্ভ চাইছে ইয়াতে অলপমান এডজাষ্ট কৰি ল'ব ফটোখনৰ আপোনালোকৰ হিচাপত আপোনালোকে এডজাষ্ট কৰি ল'ব মই মোৰ হিচাপত এডজাষ্ট কৰি লৈছোঁ তাৰপিছত কি কৰিব লাগিব এতিয়া ফটোটো ক্ৰপ কৰিব লাগিব এইটো ক্ৰপ টুলত ক্লিক কৰি দিব তাৰপিছত ওপৰত এইটো চাওক উইথ আছে ইয়াতে আপোনালোকে দিব লাগিব 2.8 cm মানে সেন্টিমিটাৰ তাৰপিছত হাইটটো দিব লাগিব হাইটটো 3.5 cm
তাৰপিছত লগতে আছে ৰিজলিউশ্যন আপোনালোকে দিব লাগিব 300। তাৰপিছত ইয়াত আপোনালোকে ছিলেক্ট কৰি দিব, মাউচৰ ৰাইট ক্লিক কৰি পেলাই ফটোখনৰ ওপৰত এনেকৈ ড্ৰেগ কৰি দিব ক্ৰপ টুলটো। এতিয়া চাওক আপোনালোকে এডজাষ্ট কৰি ল'ব আপোনালোকৰ হিচাপত। এতিয়া মই ইয়াত জাষ্ট দেখুৱাইছোঁ, মই এনেকৈ লৈ লৈছোঁ। তাৰপিছত ওপৰত যোনটো ৰাইট চিন আছে তাতে ক্লিক কৰি দিব। তাৰপিছত এইখনেই হৈ গ'ল আপোনালোকৰ পাছপৰ্ট চাইজৰ ফটোখন। এতিয়া এইখন ফটোখন হৈ গৈছে। এডিটত যায়, তাৰপিছত বৰ্ডাৰটো লগাব কাৰণে ষ্ট্ৰকত ক্লিক কৰিব আৰু কালাৰটো ব্লেক দি দিব। মই ব্লেক দিছোঁ, আপোনালোকক যি লাগে লৈ ল'ব। তাৰপিছত যোনটো উইডৰ PXটো আছে ইয়াতে 5 দি দিব। তাৰপিছত অ'কে ক্লিক কৰি দিব। তাৰপিছত দেখিছে ইয়াতে ষ্ট্ৰকটো লাগি গ'ল। তাৰপিছত এতিয়া নিউ পেজ লৈ ল'ব, যিহেতু ফটোৰ এডিটিং হৈ গৈছে। মই চিম্পুলকৈ দেখুৱাইছোঁ এডিটিংটো, আপোনালোকৰ হিচাপত আপোনালোকে লৈ ল'ব। তাৰপিছত চাওক ইয়াতে নিউ পেজ লৈ লৈছোঁ মই, আৰু ইয়াতে পেজটো আপোনালোকৰ ইচ্ছাৰ মতে আপোনালোকে লৈ ল'ব কোনটো লাগে। মই A4 লৈ লৈছোঁ। তাৰপিছত অ'কে কৰি দিছোঁ। তাৰপিছত এতিয়া ফটোখন ইয়াৰ পৰা তাত নিব লাগিব। তাৰপিছত মুভ টুলটো এইটো ছিলেক্ট কৰি ল'ব। তাৰপিছত ফটোখনৰ ওপৰত ক্লিক কৰি শ্লাইড কৰি লৈ যাব নিউ পেজলৈ। তাৰপিছত জুম কৰি ল'ব অকণমান। এনেকৈ জুম কৰি লৈছোঁ। তাৰপিছত মুভ টুলটো লৈ আপুনি এডজাষ্ট কৰি ল'ব, আৰু আপোনালোকক ফটো যেইখন লাগে ছিলেক্ট কৰি ল'ব ইয়াতে। মই জাষ্ট এনে দেখুৱাইছোঁ। ইয়াতে আপোনালোকে লৈ ল'ব। তাৰপিছত Ctrl+P দিব পাৰিব প্ৰিণ্ট কৰিবলৈ, বা ফাইলত গৈও তলত আছে চাব অপশ্যনটো, এই প্ৰিণ্ট বুলি, ইয়াতে ক্লিক কৰি দিব। তাৰপিছত প্ৰচিডত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ প্ৰিণ্টাৰ মডেলটো ওলাই যাব, মোৰ অলৰেডি আছিলে। তাৰপিছত ফটো পেপাৰ ছিলেক্ট কৰিব, চাইজটো ছিলেক্ট কৰিব, তাৰপিছত অ'কে কৰি দিব, আকৌ অ'কে কৰি দিব। তাৰপিছত আপোনালোকৰ প্ৰিণ্টিঙৰ হৈ যাব। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব। আশা কৰোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম।